নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজত বঙাইগাঁও পঞ্চায়ত সচিব হত্যাকাণ্ডৰ নতুন পাক সুপাৰী কিলাৰ হতুৱাই পঞ্চায়ত সচিবক হত্যা কৰিছিল পত্নীয়ে পত্নীসহ মুঠ সাতজন অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দুৰ্ঘটনাৰ পৰা এগৰাকী যুৱতীকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসৰ পত্নীক ফুলখালী একক গ্ৰেপ্তাৰ হত্যাকাণ্ডৰে জড়িত তিনিজনক গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ পাঁচ অভিযুক্তক জামিনত মুকলি সোধা পোছাৰ বাবে আন দুজন যুৱকক আটক হত্যাকাণ্ডত ব্যৱহাৰ হোৱা গুলীসহ পিষ্টল জব্দ কৰিছে আৰক্ষীয়ে জব্দ কৰিছে বাইক আৰু চাৰিচকীয়া বাহন বদলি কৰা হয় ঢেকিয়াজুলি থানাৰ অচিক অঞ্চলটোত শেহতীয়াকৈ নাৰীজনিত অপৰাধ বৃদ্ধিৰ পাছতে বদলি কৰা হৈছে অচিক ঢেকিয়াজুলিত মোতায়েন মহিলা কমাণ্ডো বেটেলিয়নৰ দুটা দল মোতায়েন অসম আৰক্ষী বেটেলিয়নৰ দুটা দল ঢেকিয়াজুলিত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লোৱা আইন শৃংখলাৰ আই জি পি পি কে ভূঞাই পৰিস্থিতি বুজ লোৱা উত্তৰৰ সংমণ্ডলৰ ডি আই জি বি জি কুলিগ্ৰামেও দুয়োকে সংগ দিয়ে আৰক্ষী অধীক্ষক বৰুণ প্ৰকাশ গৌৰীপুৰৰ পলিমাৰী কলাবাহীত নাও যাত্ৰীৰ দুৰ্বৃত্ত আক্ৰমণ দহজনীয়া দুৰ্বৃত্ত দলে আক্ৰমণ কৰে যাত্ৰীসকলক গুৰুতৰভাৱে আহত হৈছে কেইবাগৰাকী যাত্ৰী চোকা অস্ত্ৰৰে আক্ৰমণ কৰে নাও যাত্ৰীসকলক বিশেষ সম্প্ৰদায়ক লৈ পুনৰ সৰব মন্ত্ৰী পীয়ুষ হাজৰিকা কংগ্ৰেছক সমালোচনা কৰিবলৈ গৈ বিশেষ সম্প্ৰদায়ক লক্ষ্য মেৰাপানীৰ বিৰুদ্ধে তীব্ৰ সমালোচনা মন্ত্ৰী পীয়ুষ হাজৰিকা সিংপুৰা মাথাউৰি উদ্বোধনী অনুষ্ঠানত অংশ মন্ত্ৰী পীয়ুষ হাজৰিকা উদ্বোধন কৰে 32 নং লুণপুৰীয়া পথ অনুষ্ঠানত উপস্থিত থাকে বিত্তমন্ত্ৰী অজিত পানেও বালিসত্ৰ সৎসংগী সত্ৰ শুদ্ধিকৰণৰ পাছতে 4 সদস্য পদত্যাগ সত্ৰ পৰিচালনা সমিতিয়ে 4 সদস্য কৰিলে পদত্যাগ ভূপেন বৰাৰ মন্তব্যৰ পিছত শুদ্ধিকৰণ হৈছিল সত্ৰখনৰ সত্ৰ শুদ্ধিকৰণৰ বিষয়ে জ্ঞাত নাছিল তেওঁলোক পৰিচালনা সমিতিত আছিল 5 গৰাকী সদস্য সদস্য কেইগৰাকী অজ্ঞাতে শুদ্ধিকৰণ হোৱাৰ অভিযোগ বিষয়টোক লৈ অসন্তুষ্টি প্ৰকাশৰে পদত্যাগ 4 সদস্য ব্যক্তিগত হস্পিতালত কাম কৰিব নোৱাৰিব চৰকাৰী চিকিৎসকে স্বাস্থ্য বিভাগৰ দায়িত্ব লৈ কঠোৰ হৈছে মুখ্যমন্ত্ৰী চৰকাৰী চিকিৎসকলৈ মুখ্যমন্ত্ৰী কঠোৰ নিৰ্দেশনা বৰপেটা চিকিৎসা মহাবিদ্যালয়ত ছাডেন ভিজিট মুখ্যমন্ত্ৰী যোৰহাটৰ লিচুবাৰীস্থিত পৰ্যবেক্ষণ গৃহৰ পৰা পলায়ন কৰে 5 জনকৈ নাবালক অভিযুক্ত দুজন অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰিছে আৰু বাকী 3 জনৰ সন্ধানত অনুসন্ধান অব্যাহত ৰাখিছে আৰক্ষীয়ে দুৰ্ণয় ধৰ্ষণকাৰী হত্যাকাণ্ডৰ ঘৰত প্ৰশাসনৰ উচ্ছেদ 3 অভিযুক্তসহ 4টা পৰিয়ালৰ বাসগৃহ উচ্ছেদ কৰিলে প্ৰশাসনে পৰিয়ালকেইটাৰ বিৰুদ্ধে চৰকাৰী মাটি দখল কৰি বসবাস কৰি থকাৰ অভিযোগ 3 মে'ত দুধনৈত বৈশাগু অনুষ্ঠান চাবলৈ অহা বড়ো সম্প্ৰদায়ৰ 2 যুৱতীক ধৰ্ষণ কৰিছিল তেনি লম্পটে ধৰ্ষণ কাণ্ডৰ পূৰ্বে গীতপুৰী দুগৰাকীক চলেৰে নিচাজাতীয় দ্ৰব্য খোৱাই এখন বাহনত অপহৰণ কৰিছিল লম্পটকেইটাই গুৱাহাটী বিশ্ববিদ্যালয়ৰ বৃহৎ মাৰ্কশ্বীট কেলেংকাৰীৰে জড়িত আৰু এজনক গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ হোৱা যুৱকগৰাকী দৰং জিলাৰ দলগাঁও জাভেদ আখতাৰ হাউলি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱকজনক এতিয়ালৈকে কেলেংকাৰীত অভিযুক্ত 9 জনক গ্ৰেপ্তাৰ মৰিগাঁও কটহজাৰীত মৰ্মান্তিক ঘটনা আইতাকৰ সৈতে পথাৰলৈ গৈ পুখুৰীত পৰি মৃত্যু হৈছে 2 কিশোৰীৰ মৃত্যু হৈছে ঋষিতা বৰদলৈ আৰু সোণমণি বৰদলৈ চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে 2গৰাকী তামোলপুৰৰ 1 নং নাগাপুৰত ডুঙাৰ বোৱতী সোঁতত পৰি মৃত্যু হৈছে 1.5 বছৰীয়া কন্যা শিশুৰ মৃত দেৱশিশু অনশ্ৰী বসুমতাৰী গাঁওবাসীয়ে কৃষি কাৰ্যৰ বাবে ভূটান পাহাৰৰ পুৱাই আনিছিল গৌৰীপুৰ পলিমাৰী কলাবাৰীত নাও যাত্ৰীৰ ওপৰত আক্ৰমণ দুৰ্বৃত্তৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছে কেইবাগৰাকীও ছাত্ৰী দা জাখি জোং লৈ চোকা অস্ত্ৰ কৰি আক্ৰমণ কৰে নাও যাত্ৰীৰ ওপৰত জোনাই ব্ৰহ্মপুত্ৰৰ দীৰ্ঘ সময় আবদ্ধ SDRFৰ 9জন জোৱান জোনাই শিৱগুৰিত সংঘটিত হৈছে এই ঘটনা শনিবাৰে শিৱগুৰি বানাক্ৰান্তক ৰাইজক উদ্ধাৰৰ বাবে গৈছিল দলটো উভতি অহাৰ পিছতে সংঘটিত হৈছে এই অঘটন মহানগৰী হেঙৰাবাৰীত জলবিস্ফোৰণ পুনৰ হেঙৰাবাৰীত ফাটিল জাইকাৰ পাইপ ফটাৰ বাবে জলমগ্ন হৈ পৰিছে হেঙৰাবাৰী সদা ব্যস্ত পথছোৱা এসপ্তাহতে দ্বিতীয়বাৰলৈ পানীৰ পাইপ ফটা কাণ্ডত দেখি ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোক ৰঙিয়াত মানৱ সৰবৰাহকাৰী কবলৰ পৰা উদ্ধাৰ হৈছে 4জন কিশোৰ আৰু 1জন যুৱক দৰিদ্ৰতাৰ সুযোগ লৈ দুষ্টচক্ৰ পৃথকে পৃথকে আটাইকেইজনকে লৈ আহিছিল উদিয়ানা গাঁৱলৈ উদ্ধাৰ হুজাই তামোলপুৰৰ লতিবাৰী আৰু হুজাই লংকাৰ কিশোৰ আৰু যুৱক কামপুৰত আৰক্ষীয়ে খেদি খেদি ধৰিলে গৰু চোৰক কামপুৰ আৰক্ষী জালত বিলাসী বাহনসহ 4টা গৰু চোৰ ধৃতচোৰকেইটা হৈছে মফিদুল ইছলাম মহম্মদুল হুছেইন আৰু মহবিবুল ইছলাম জাকিৰ হুছেইন জাকিৰতৰ নিকটৱৰ্তী অসম মেঘালয় সীমান্তৰ উমচিয়াং নৈত মৃতদেহ উদ্ধাৰ মৃত যুৱকজন কাহিকুচি গাঁৱৰ শফিকুল আলী 25 জুনত নৈখন পাৰ হোৱা অৱস্থাতে উটুৱাই নিছিল যুৱকজনক জাগিৰোডৰ ৰাজভোগ ধাবাৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত পতিত হৈছে এখন তীব্ৰপেক্ষী ট্ৰাক দুৰ্ঘটনাত চালকজন গুৰুতৰভাৱে আহত হোৱাৰ লগতে বিধ্বস্ত হৈ পৰে ট্ৰাকখনৰ সন্মুখভাগ
ব্ৰহ্মপুত্ৰ জলস্থৰ বৃদ্ধিৰ বাবে অনিৰ্দিষ্ট কাললৈ বন্ধ কৰা হৈছে মাজুলী নিমাতী সংযোগী যাত্ৰীবাহী ফেৰী সেৱা পানীত বুৰ গৈছে নিমাতী আৰু মাজুলী পাৰঘাটৰ দুই পাৰ ৰেম্পসমূহ পৰৱৰ্তী জাননী নিদিয়ালৈকে বন্ধ থাকিব ফেৰী সেৱা তিনিচুকীয়াত বানৰ সংহাৰ বানৰ কবলত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানকে ধৰি কেইবাখনো ৰাজহ গাঁও জাইকা গুইজান নতুন ৰংডঙা গাঁও খামতি গোৱালিপাৰাত হাহাকাৰ পৰিস্থিতি বান পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰী সঞ্জয় কিষাণে কিয়কৰ জাঁজিমুখত ভয়ংকৰ পান পৰিস্থিতি কোবালফুটে ছিঙি নিলে জাঁজিমুখ তিনিআলিৰ পৰা হাতীশাল সংযোগী পথৰ বহুকেইখন স্থান চাপৰিত আবদ্ধ হৈ আছে হাজাৰ হাজাৰ ভোটখন বানৰ কবলত জোনাইৰ শিৱগুৰি গাঁও জলবন্দী শিশু মহিলাসহ ষাঠিগৰাকী লোকক উদ্ধাৰ কৰিছে প্ৰশাসন আৰু এছ ডি আৰ এফে ব্ৰহ্মপুত্ৰকে ধৰি হুৰে হুৰে বাঢ়িছে চিয়াং দিবাং আৰু দতুং নদীৰ জলপৃষ্ঠ ব্ৰহ্মপুত্ৰ বানৰ কবলত যোৰহাট মাজুলী সংযোগী দলঙৰ শিবিৰ দীৰ্ঘ সময় পানীৰ মাজতে আবদ্ধ শ্ৰমিক আৰু কৰ্মচাৰীসকল সম্পূৰ্ণৰূপে সংযোগ বিচ্ছিন্ন হৈ পৰিছে নিৰ্মাণ সম্পূৰ্ণ নহওঁতে বিধ্বস্ত ৰূপ ধাৰণ কৰিছে পূৰ্বৰ 31 নম্বৰ বৰ্তমানৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ শ্ৰীৰামপুৰৰ পৰা কচুগাঁৱৰ মহাময়া মন্দিৰলৈ প্ৰায় 25 কিলোমিটাৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা অতিকৈ শোচনীয় হৈ পৰিছে অধিক ভয়ংকৰ হৈ পৰিছে শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দৰিকা দলং দুমাহ পূৰ্বে দলংখন মেৰামতি কৰিছিল যদিও সংশ্লিষ্ট চূড়ান্ত গাফিলতিৰে নিম্নমানৰ কাম কৰাৰ লগতে এইবাৰ অধিক বিধ্বস্ত হৈ পৰিছে দলংখন বৰষুণ দিলে শংকিত হৈ পৰে গহপুৰৰ মধ্য সত্ৰংবাসী নদীখনৰ এটা পাৰে জিঅ' বেগৰ কাম আৰম্ভ হৈছে যদিও আনটো পাৰত কাম নকৰাক লৈ অসন্তুষ্টি নৈপৰীয়া ৰাইজৰ অঞ্চলটোত বানৰ আশংকা অঞ্চলবাসীৰ বুঢ়ীদিহিং নদী ভয়ংকৰ গৰাখহনীয়া কবলত মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ লিডু অমৃত গাঁও চকু সন্মুখতে বিঘাই বিঘাই মাটি জাহ গৈছে নদীৰ বুকুত কাণ সাৰ নাই চৰকাৰৰ চতুৰ্থ দিনাও কৃত্ৰিম বানৰ কবলত ডিব্ৰুগড় চহৰ বন্ধ হৈ পৰিছে শ শ ব্যৱসায়িক প্ৰতিষ্ঠান গৃহবন্দী হৈ পৰিছে চহৰৰ বহুকেইটা পৰিয়াল কৃত্ৰিম বানক লৈ অসহায় প্ৰশাসন আৰু স্থানীয় জনপ্ৰতিনিধি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো মন কী বাত প্ৰতিজন দেশবাসীক মাতৃৰ নামত এজোপা গছপুলি ৰোপণ কৰাৰ আহ্বান জনাই প্ৰধানমন্ত্ৰীয়ে মন কী বাতযোগে দেশবাসীক সম্বোধন কৰি বিভিন্ন বিষয়ৰ ওপৰতো আলোকপাত কৰে মোদীয়ে যোগাসনক কেৱল এদিনীয়া অনুশীলন হিচাপে গণ্য কৰা উচিত নহয় নিয়মিতভাৱে যোগাসন কৰা উচিত বুলি মন্তব্য কৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে যোগাসনৰ বাবে সকলোৱে জীৱনত ইতিবাচক পৰিৱৰ্তন অনুভৱ কৰিব পাৰিব বুলি মন্তব্য কৰে নৰেন্দ্ৰ মোদীয়ে পেৰিছ অলিম্পিকত অংশগ্ৰহণ কৰিবলগীয়া ভাৰতীয় খেলুৱৈক অভিনন্দন মোদীৰ চি এফ অ' ভাৰত শীৰ্ষক হেচটেগৰ জৰিয়তে আমাৰ খেলুৱৈসকলক উৎসাহিত কৰিব লাগিব বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে বাক্সাত পুনৰ বনৰীয়া হাতী জনাঞ্চলত প্ৰৱেশ কৰাক লৈ আতংকিত হৈ পৰিছে গাঁওবাসী হাতীৰ জাকে জনাঞ্চলত প্ৰৱেশ কৰি ঘৰ বাৰী ভঙাৰ লগতে দহিলং কৰিছে খেতিপথাৰ ডবকাৰ টোলগেট বন্ধৰ দাবী দল সংগঠনৰ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ মন্তব্যৰ পিছতে পুনৰ সৰব হৈ পৰিছে ডবকাৰ দল সংগঠন ৰাস্তা বেয়া হলে টোল কৰ লোৱা অনুচিত বুলি মন্তব্য কৰিছে গাডকাৰীয়ে ৰোহা টোলগেটৰ কদৰ্য পথেৰে গাড়ী চলাই যোৱা দৃশ্য কেমেৰাত বন্দী কৰি এক্স হেণ্ডেলত আপলোড কৰিছিল খুমটাই বিধায়ক মৃণাল শইকীয়াই আনকি কদৰ্য পথত টোল কৰ লোৱা বাধা দিবলৈ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক আহ্বানো জনাইছিল মৃণাল শইকীয়াই দৰঙৰ শিয়ালা বৈষ্ণৱ সত্ৰত চুৰিকাণ্ড চোৰে সত্ৰৰ পৰা লুটি নিলে তাল কাঁহৰ পিতল টিলিঙাৰ লগতে দান পাত্ৰ সকলো ধন পূৰ্বেও সত্ৰখনত তিনিবাৰকৈ সংঘটিত হৈছিল চুৰিকাণ্ড বেদখলকাৰী কবলত দবকাৰ বেলৌগুৰিত উপস্বাস্থ্য কেন্দ্ৰৰ মাটি বেদখলকাৰীৰ বিৰুদ্ধে সৰব ৰাইজ আহমদ আলী নামৰ লোকজনে দীৰ্ঘদিনৰ পৰা উপস্বাস্থ্য কেন্দ্ৰৰ 3 বিঘা মাটি বেদখল কৰাৰ অভিযোগ উত্তৰ গুৱাহাটীত পুনৰ চোৰৰ অভিযান গৃহস্থৰ অনুপস্থিতিৰ সুযোগতে চোৰে লুটপাট চলালে এঘৰত নগদ ধনসহ আ অলংকাৰ লৈ উঠা হৈছে চোৰ চিকিৎসাৰ বাবে পৰিয়ালটোৱে মজুত ৰাখিছিল নগদ ধন 1 জুলাইৰ পৰা ধাৰাবাহিক আন্দোলন ঘোষণা সদৌ মৰাণ ছাত্ৰ সন্থাৰ জনজাতিকৰণ প্ৰদানৰ দাবীত 1 জুলাইৰ পৰা প্ৰতিবাদী বাইক ৰেলী মানৱ শৃংখল ৰণ হুংকাৰ অৰ্থনৈতিক অৱৰোধৰ কাৰ্যসূচী ৰূপায়ণ কৰিব সংগঠনটোৱে ছাত্ৰ সংগঠনটোৱে অসম বন্ধ কাৰ্যসূচীৰ লগতে দিল্লী দিছপুৰতো গ্ৰহণ কৰিব প্ৰতিবাদ তিনিচুকীয়া প্ৰেছক্লাবত এক সংবাদমেল আয়োজন কৰি এই আন্দোলন ঘোষণা কৰিছে সদৌ মৰাণ ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকে ভাৰত ভূটান সীমান্তত বনৰীয়া হাতীয়ে ভাঙিলে কেইবাটাও পৰিয়ালৰ বাসগৃহ খাদ্যৰ সন্ধানত নামি অহা বনৰীয়া হাতীৰ জাকে নিদ্ৰা হৰণ কৰিছে সীমান্তবাসী ৰাইজৰ হাতীয়ে 1 নং পাহাৰপুৰত নৰবাহাদুৰ কাৰ্কি ছবিৰ সূত্ৰধৰ ৰবেন চৰেণৰ বাসগৃহ ভাঙি চুৰমাৰ কৰে চিৰাঙৰ আইনৈৰ বাঢ়নী পানীত উটি আহিল হাতী পোৱালি বেংক তলৰ টুকৰাজাৰত আইনৈ বাঢ়নী পানীত উটি আহিল এই বনৰীয়া হাতী পোৱালিটো নৈখনৰ প্ৰবল সোঁতত উটি আহিছে হাতী পোৱালিটো
কামপুৰৰ ড্ৰাগছ সহ এজন বিশেষভাৱে সক্ষম যুৱকক আটক তৃতীয় সৰবৰাহকাৰীটো কছোৱাৰ নূৰ আহমেদ তৃতীয় সৰবৰাহকাৰীটোৰ পৰা 16টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে দীৰ্ঘদিন ধৰি ড্ৰাগছ সৰবৰাহ কৰি আহিছিল বিশেষভাৱে সক্ষম যুৱকজনে মৰাণৰ কুফলনগৰত বিদ্যুৎপৃষ্ট হৈ মহিলাৰ মৃত্যু হৈছে নিজৰ ঘৰতে ফেনৰ সুইচ দিবলৈ গৈ বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে মহিলাগৰাকীৰ মৃত্যু মহিলাগৰাকীৰ নাম হৈছে ৰিমা সাহু মহানগৰী জৰুৰতৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে জনতাৰ প্ৰতিবাদ মধ্যভোগী দালালসকলক নাকি লগোৱাৰ দাবী ৰাইজৰ যোগান বিভাগৰ বিৰুদ্ধে খুব উজাৰিলে প্ৰতিবাদকাৰীয়ে ঘূৰি আহিম বাতৰিৰ মাজলৈ কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে বঙাইগাঁৱৰ কাকৈজানত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই লুটি খাই খাৱৈত পৰিছে এখন চাৰিচকীয়া বাহন কাকৈজানৰ কদমতলীত সংঘটিত হৈছে দুৰ্ঘটনাত আহত হৈছে বাহনখনত থকা দুই আৰোহী বহিৰাষ্ট্ৰত আকস্মিক মৃত্যু হৈছে মহানগৰীৰ এজন অৱসৰপ্ৰাপ্ত সেনা বিষয়াৰ মৃত লোকজন নৃপেন্দ্ৰ নাথ ঠাকুৰীয়া দিল্লীৰ পৰা চিকাগো অভিমুখে পত্নীসহ যাত্ৰাৰ সময়তে চলন্ত বিমানত আকস্মিক মৃত্যু হয় ঠাকুৰীয়া নৃপেন্দ্ৰ নাথ ঠাকুৰীয়াৰ মৃতদেহ ঘৰলৈ অনাত সমস্যাৰ সন্মুখীন হয় পত্নী নিৰ্মলা ঠাকুৰীয়াৰ সহায় বিচাৰি বিদেশ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰে যোগাযোগ কৰিয়াটো লখিমপুৰৰ ঢকুৱাখানাত অঘটন মাজুলীমুখী নৈশ বাছৰ খুন্দাত ভাঙিল বিদ্যুতৰ ট্ৰেন্সফৰ্মাৰৰ খুঁটা বিদ্যুৎ সেৱা ব্যাহত থকাত দুৰ্ঘটনাত দ্ৰব্যক্ৰমে হতাহত নহ'ল কোনো লোক গুৱাহাটীৰ পৰা মাজুলী অভিমুখী আছিল বাছখন ডিব্ৰুগড়ৰ সম্পূৰ্ণ কেন্দ্ৰীয় বিদ্যালয়ত অঘটন বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে প্ৰণৱ গিৰ নামৰ এজন শিক্ষকৰ বিদ্যালয়খনত পানী সোমোৱাৰ ফলতে ইনভাৰ্টাৰৰ পৰা বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে শিক্ষকজনৰ বিদ্যালয় চৌহদত থকা হোষ্টেলৰ ৱাৰ্ডেন আছিল প্ৰণৱ গিৰ ঘটনাৰ বাবে শিক্ষানুষ্ঠানখনৰ গাফিলতি কৰাৰ অভিযোগ বিদ্যালয়খনত বিপদজনকভাৱে কৰা হৈছিল বৈদ্যুতিক সংযোগ বছৰৰ প্ৰথমটো বানৰ কবলত বোকাখাট ব্ৰহ্মপুত্ৰ জলস্তৰ প্ৰচণ্ড বেগত বৃদ্ধি পোৱাত বোকাখাটৰ উত্তৰাঞ্চলৰ ধনশিৰিমুখ বামুণগাঁও চহলা চাপৰি আৰু লালং চাপৰি বুৰাই পেলাইছে বাঢ়নি পানীয়ে ব্ৰহ্মপুত্ৰ নদীৰ জলপৃষ্ঠ বৃদ্ধিৰ পাছতে ব্ৰহ্মপুত্ৰ দাঁতি কাষৰীয়া গাঁওসমূহত বানৰ প্ৰভাৱ পৰিছে দক্ষিণপাট চুমৈমাৰী শালমৰা ভকত চাপৰি বাঘগাঁও চামগুৰি মিছামৰা মাজৰৰ চাপৰি কৰটিপাৰ আদি নদী কাষৰীয়া বাসগৃহসমূহ এতিয়া বুৰ গৈছে বানত বানাক্ৰান্তসকলৰ মাজত খাদ্য পানী আদিৰ বাবে হাহাকাৰ সৃষ্টি হৈছে চুমৈমাৰী শুকনামুখ জাৰণী বেঙেনা আঠী আদিৰ একাংশ বানাক্ৰান্তই মাথৰিত আশ্ৰয় লৈছে তৃতীয় দিনৰ বানত বুৰ গৈ আছে ধেমাজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৰুণাচল পাহাৰত অব্যাহত আছে ধাৰাষাৰ বৰষুণ বৰ্তমানলৈকে জিলাখনৰ জোনাই ৰাজচক্ৰৰ প্ৰায় 7 গাঁও বানত প্লাবিত হৈছে গহপুৰৰ দক্ষিণাঞ্চলত ব্ৰহ্মপুত্ৰ বান এফালৰ পৰা বুৰাইছে বিস্তীৰ্ণ এলেকা বৰতামুলী তিনিঘৰীয়া মিণ্টুঘাট জবৰে আদি অৰ্ধ শতাধিক গাঁও প্লাবিত হৈছে পশুধন আৰু খাদ্যৰ সংকটে দেখা দিছে বাক্সাৰ মানসৰ বেকী নৈত বৃদ্ধি পাইছে জলপৃষ্ঠ ফেনে ফুটুকাৰে উফন্দি উঠিছে বেকী নৈ কেইবাদিনো হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ভূটানৰ পৰা নামি অহা পানীৰে উপচি পৰিছে বেকী নৈ বাক্সাত ভূটানৰ কুৰিচু বান্ধক লৈ আতংক বেকী নৈত জলপৃষ্ঠ বৃদ্ধিৰ পাছতে বাঢ়িছে বানৰ আতংক অৱশ্যে কুৰিচু বান্ধৰ পানী এৰি দিয়া নাই বুলি জনাইছে ভূটানে মেলেং বালিচাপৰি ৰঙাজান বাগজান চুইচ গেটৰ এটা অংশ ভাঙি দিছে ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে ভূমি সংৰক্ষণ বিভাগে 2014 চনতে নিৰ্মাণ কৰিছিল চুইচ গেটখন দীৰ্ঘদিন ধৰি মেৰামতি নকৰাৰ বাবে এইদৰে বাঢ়নী পানীয়ে ভাগি পেলালে চুইচ গেট ভগা চুইচ গেটেৰে সোমোৱা বাঢ়নী পানীয়ে বিস্তৃত কৃষিভূমিত প্লাবিত কৰাৰ লগতে আৱাসগৃহসমূহ পানীৰ তলত বুৰ যোৱাৰ আশংকা হৈছে জলসম্পদ বিভাগে পৰ্যবেক্ষণ কৰিছে বান পৰিস্থিতি দুদিন ধৰি অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ ফলত শদিয়া ৰাজচক্ৰ অন্তৰ্গত অমৰপুৰত দিবাং আৰু দুটং নদীৰ বাঢ়নী পানীয়ে প্ৰায় 13খন গাঁও বুৰাই পেলাইছে বাঢ়নী পানীয়ে চিঙি পেলাইছে চিলিং গাঁৱৰ পক্ষীপথত থকা পক্ষী দলং আৰু চাৰহ গাঁৱৰ পক্ষীপথৰ দলিং দিবাং নদী ধেমাজি 5 নং ৱাৰ্ডৰ পথৰ দুৰৱস্থা পৌৰসভাৰ সভাপতি কিংবা সাংসদক কেইবাবাৰো আবেদন দিয়াৰ পিছতো পথটোত আজি পৰ্যন্ত এচপৰা শিল বালি নপৰিল বুলি অভিযোগ উত্থাপন হৈছে ধেমাজিৰ চিলাপথাৰত বানত বিধ্বস্ত 30খনৰো অধিক গাঁও বানৰ কবলত চিলাসুতি মুক্তিয়াৰ গাঁও পঞ্চায়তৰ বিস্তৃত অঞ্চল জলমগ্ন হৈ পৰিছে বিঘাই বিঘাই কৃষিভূমি প্ৰেমৰ বাবে হৃদয়হীন কাণ্ড ওদালগুৰিৰ এগৰাকী মহিলাৰ 3 বছৰীয়া সন্তানক এৰি অন্য পুৰুষৰ সৈতে পলায়ন কৰিছে মহিলাগৰাকীয়ে 26 জুনত চিকিৎসালয়লৈ বুলি ওলাই গৈছিল মহিলাগৰাকীয়ে মাহমৰা সমষ্টিৰ মিলন গাঁও পঞ্চায়তৰ অন্তৰ্গত খোকামৰা মাজিবাস্তি সংযোগী পথৰ দুৰৱস্থা মন্ত্ৰী যোগেন মোহনক আবেদন নিবেদনৰ পাছতো মেৰামতি কৰা নহ'ল পথছোৱা জৰাজীৰ্ণ পথৰ বাবে দুৰ্ভোগ অঞ্চলবাসীৰ দিনযোৰা কাৰ্যসূচীৰে গোলাঘাটৰ জলসম্পদ মন্ত্ৰী তেতেলী তলৰ হাঁহচৰা পথৰৰ ধনশিৰি নদীৰ 800 মিটাৰ দৈৰ্ঘ্যৰ 6.30 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা মাথাউৰিটো পৰিদৰ্শন কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই
জৰাজীৰ্ণ পথৰ বাবে জলাকুলা খাইছে বোকাখাত পাখি চৰকাৰী অবহেলিত পথ স্লোগানৰ প্ৰতিবাদ ৰাইজৰ মন্ত্রী অতুল বৰাক আবেদন নিবেদনৰ পাছতো মেৰামতি নহল কাকগুখানি থানৰ পৰা মহমাইকী গাঁও সংযোগী পথছোৱা চৰাইদেউৰ হাপেখাটিৰ বোকা পথৰ নিষিদ্ধ মাংসসহ আটক হৈছে দুজন আটকাধীন লোক দুজন হৈছে সাগৰমুণ্ডা আৰু অৰুণাচল প্ৰদেশৰ লংডিং জিলাৰ মাংটা আৰহাম হাপেখাটি আৰক্ষী আটক কৰিছে দুয়োকে জানজুৰি জলাশয় বন্ধৰ বিৰুদ্ধে কামৰূপ প্ৰশাসনে বিগত দুদিন ধৰি চলালে অভিযান ঐতিহাসিক পুষ্পভদ্ৰা আৰু ঘোঁৰাজানত চলা বেদখলৰ বিৰুদ্ধে এক্সকেভেটৰে চলাবলৈ বাধ্য হৈছে কামৰূপ প্ৰশাসনে উত্তৰ গুৱাহাটীৰ কাটিং পাহাৰ ঘোঁৰাজানৰ বেদখলকাৰী কুচ্ছেদ প্ৰশাসনে জলাশয় কাৰ্যত নিৰ্মাণ কৰা কেইবাটাও ঘৰ ভাঙি পেলাইছে প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে উচ্ছেদিতে শাক পাচলিৰ অস্বাভাৱিক মূল্যবৃদ্ধিয়ে জোৰলা কৰিছে সৰ্বসাধাৰণ ৰাইজক শাক পাচলিৰ দাম চেঞ্চুৰিয়ে কৰিছে অতিক্ৰম আৰু ঢেকিয়াজুলি বজাৰত অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে শাক পাচলিৰ দাম চৰাইদেউ জিলাৰ চলা সংৰক্ষিত বনাঞ্চলত বৃদ্ধি পাইছে ধনেশ পক্ষীৰ সংখ্যা চলা বনাঞ্চলৰ লগতে দিচাংপানী লাইছে গাঁৱত আশ্ৰয় লৈছে দুষ্প্ৰাপ্য ধনেশ পক্ষীয়ে মণিপুৰৰ মুটুম ফিবত ইম্ফল নদীৰ ওপৰত এখন দলং ভাঙি পানীত পৰিছে ট্ৰাকসহ চালক ট্ৰাকখনে আন এখন বাহনক বাট এৰি দিয়াৰ সময়তে সংঘটিত হৈছে ঘটনাটো নৈ জলস্তৰ বৃদ্ধিৰ বাবে দুৰ্বল হৈ পৰাৰ সন্দেহ কৰা হৈছে বৰষুণৰ বাবে ছিক্কিমৰ 10 নং ৰাষ্ট্ৰীয় ঘাইপথৰ চেলফিৰ দ্বাৰা পইণ্টেৰে বিঘ্নিত যাতায়াত পথচাৰী সুৰক্ষাৰ বাবে বিকল্প পথ ব্যৱহাৰৰ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে 29 নং মাইল আৰু গেল খোলাৰ মাজতো বন্ধ হৈ পৰিছে যাতায়াত 17 বছৰৰ পিছত দ্বিতীয়বাৰলৈ ভাৰতৰ দখলত টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ শাখ ৰুদ্ধ কৰ্মেশ্বৰ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণত জয়ী হৈছে মেন ইন ব্লু টীম ইণ্ডিয়া জয়ত দেশজুৰি এতিয়া ক্ৰীড়াপ্ৰেমীৰ আনন্দ উল্লাস এটা বিশেষ সম্প্ৰদায়ক লৈ পুনৰ আক্ৰমণাত্মক মন্ত্ৰী পীয়ুষ হাজৰিকা বিনামূলীয়া চাউল অৰুণোদয় ৰাস্তা ঘাটৰ সুবিধা দিয়াৰ পিছতো একাংশ লোকে বিজেপিক ভোট নিদিলে বুলি মন্তব্য কৰে মন্ত্ৰীজনে কংগ্ৰেছ চৰকাৰ আহিলে ধিং ৰূপহী মানুহে চাকৰি পাব বুলি কটাক্ষ মন্ত্ৰী পীয়ুষ হাজৰিকা কোকৰাঝাৰ ওদালগুৰি ঢেকিয়াজুলিত খিলঞ্জীয়া কিশোৰী বিশেষ সম্প্ৰদায় লোকৰ ধৰ্ষণৰ বলি হৈছে বুলি বিস্ফোৰক মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে বান সন্দৰ্ভত বিজেপিক লৈ সৰব দেৱব্ৰত শইকীয়া প্ৰতিশ্ৰুতিৰ 10 বছৰৰ পিছতো বিজেপিয়ে অসমৰ বান খহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰাত ব্যৰ্থ হোৱা বুলি মন্তব্য বিৰোধী দল প্ৰতিজনৰ কেন্দ্ৰই অসমক বিশেষ ৰাজ্যৰ মৰ্যাদা দি বান খহনীয়াৰ ৰোধৰ বাবে বিশেষ পেকেজ দিব লাগে বুলি দাবী কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই অসমৰ বান সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মন্তব্যৰ প্ৰত্যুত্তৰ শইকীয়াৰ বিহালীৰ উপ নিৰ্বাচনক লৈ সাজু কংগ্ৰেছ বিহালীত অসম প্ৰদেশ কংগ্ৰেছৰ মিডিয়া চেলৰ চেয়াৰমেন বেদ্ৰবত বৰাৰ সংবাদ মেল বিজেপিৰ সম্ভাব্য প্ৰাৰ্থী পল্লৱ লোচন দাসৰ ম্যাদ উকলি বুলি কৈছে কটাক্ষ বিহালী পুনৰুদ্ধাৰ কৰিব বুলি দাবী কংগ্ৰেছৰ সমষ্টিটোৰ পৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি নাম প্ৰস্তাৱ হৈছে বুলি মন্তব্য কৰিছে বেদব্ৰত বৰাই ৰাজ্যত খিলঞ্জীয়াৰ ওপৰত সংঘটিত আক্ৰমণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ বিৰুদ্ধে সাম্প্ৰদায়িক শক্তিক সাৰ পানী যোগান ধৰাৰ অভিযোগ যোৰহাটত বিজেপি পৰাজয়ক লৈ ৰূপজ্যোতিৰ ব্যাখ্যা ভুল বুলি মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ ধনৰ লোভত কোনোৱে কংগ্ৰেছক ভোট দিয়া নাই বুলি মন্তব্য কৰিছে পবিত্ৰ মাৰ্ঘেৰিটে ৰাজনৈতিক বিতৰ্কত ৰঙিয়াৰ বালি সত্ৰৰ সৎসংগী সত্ৰ ভূপেন বৰা দৰ্শনৰ পিছতে সত্ৰ শুদ্ধিকৰণ কৰাসকলৰ বিৰুদ্ধে বিৰূপ প্ৰতিক্ৰিয়া যুৱ কংগ্ৰেছৰ কংগ্ৰেছে দাঙি ধৰিলে পূৰ্বে সত্ৰখন দৰ্শন কৰাৰ ৰাজনৈতিক নেতাৰ উদাহৰণ বিজেপিৰ বিৰুদ্ধে ধৰ্মীয় ৰাজনীতিৰ অভিযোগ কংগ্ৰেছৰ ৰঙিয়াৰ ৰাজীৱ ভৱনত সংবাদমেলযোগে এই মন্তব্য কৰিছে যুৱ কংগ্ৰেছে ভূপেন বৰাই দৰ্শন কৰাৰ বাবে পুৰোহিত মাতি শুদ্ধিকৰণ কৰিছিল সত্ৰখন হিন্দু ৰাষ্ট্ৰৰ দাবীত মহানগৰীত ৰাজ্যিক অভিৱৰ্তন লক্ষ্মীনাথ বৰুৱা সদনত অনুষ্ঠিত হয় এই অভিৱৰ্তন অভিৱৰ্তনত ৰাজ্যৰ সত্ৰাধিকাৰ দল সংগঠনকে ধৰি বহু লোকে লয় অংশ মধ্য অসমত প্ৰাচীন পৰম্পৰা পুনৰুদ্ধাৰ গণতন্ত্ৰত ৰাজতন্ত্ৰ প্ৰতিষ্ঠা বুৰঞ্জী প্ৰসিদ্ধ মধ্য অসমৰ পাচু ৰজাৰ অন্যতম ৰাজ্য ৰহাৰ সৰা ৰাজ্যত শনিবাৰে দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত হয় ৰাজ অভিষেক দেৰগাঁও নগৰৰ দাঁতি কাষৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষে কাষে গজিছে অতি বিষাক্ত পাৰ্থেনিয়াম গছ বিষাক্ত উদ্ভিদবিধে সৃষ্টি কৰিছে নানা ৰোগৰ বিষাক্ত পাৰ্থেনিয়াম ধ্বংসৰ বাবে আগবাঢ়ি আহিছে এটি বেচৰকাৰী সংস্থা
সর্পদংশনক লৈ গহপুর মহকুমা স্বাস্থ্য বিভাগৰ সজাগতা বার্তা সর্পদংশন হলে ততাতৈয়াকৈ চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰিব লাগে কোনো কাৰণতে ৰছীৰে বান্ধিব নালাগে চিকিৎসালয়ত আনোতে হুৱাই আনিব নালাগে বুলি দিছে তথ্য গুৱাহাটী লায়ন্স ক্লাবৰ দ্বাৰা ৰাজহুৱা শৌচাগাৰ মুকলি ফাঁচি বজাৰৰ ফুল গলিত মুকলি কৰা হৈছে এই সেৱা অত্যাধুনিক সুবিধাযুক্ত শৌচাগাৰটো নিৰ্মাণত ব্যয় হৈছে 20 লাখ টকা কৃত্রিম বানৰ কবলৰ পৰা দিল্লী উখলা আণ্ডাৰপাছ নেৰানেপেৰা বৰষুণৰ ফলত পানীৰ উপচি পৰিছে উখলা আণ্ডাৰপাছকে ধৰি সমগ্ৰ অঞ্চলটো বিঘ্নিত হৈ পৰিছে যাতায়াত দেওবাৰে তিনিচুকীয়া জিলা আয়ুক্ত কাৰ্যালয়ত কেঁচা চাহপাত ভ্ৰাম্যমান পৰীক্ষণ বাহন মুকলি কৰে উদ্যোগ মন্ত্ৰী বিমল বৰাই বাহন মুকলি কৰাৰ পাছতে জিলা প্ৰশাসন আৰু ক্ষুদ্ৰ চাহ খেতিয়কৰ সৈতে এক বৈঠকতো অংশগ্ৰহণ কৰে মন্ত্ৰী বিমল বৰাই লোক নির্মাণ বিভাগে কাজিরঙার হালদিবাড়ি এনিমেল করিডরত ঘাইপথ মেরামতি করা কার্যত খুব প্রকৃতিপ্রেমী নিয়ম অনুসরি জুনের পর সেপ্টেম্বর মাহর এই সময়সাত কাজিরঙা রাষ্ট্রীয় উদ্যানের মাজে যাওয়া রাষ্ট্রীয় ঘাইপথ নির্মাণ বা মেরামতি করব নয় 1 জুলাইর দেশত বলবৎ হব নতুন আইন ব্যবস্থা কার্যকরী হব তিনখন নতুন অপরাধমূলক আইন সর্বভারতীয় পর্যায়ত প্রযোজ্য হব এক নতুন আইনের ব্যবস্থা মা কামাখ্যাত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল সৌভাগ্য কুণ্ডত সেবা করে মা কামাখ্যাত পূজা আগবহালে সর্বানন্দ সোণোৱালে শক্তিপীঠত বিশেষ পূজা আগবহালে সর্বানন্দ সোণোৱালে আর ইয়ারে সময় হয়েছে দ্রুত সংবাদের বিদায় লওয়ার নমস্কার।